আশা করো আপনার সকল ভালে আছে। আজি এটা বা শুটিংলে যাম। এটা আমার বা প্র্যাকটিস করে আছে, দেখুয়া আছে স্যার। যা ববু কাপড় খামই আছে, যাবলে বরষুণ আসবো এটা বোলে এয়া। এটা আমি শুটিং জায়গালে গে আছো। ববু এজন আলহী ছোৱালী আবার স্যার হয়ে গেছে। আমি শুটিং জায়গাত পালোহে। বাবা শুটিং কৰিছে। হেল্ল' গাইছ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এইবাৰ ভিডিঅ'টো আৰম্ভ কৰিলে বাৰু একো নাই। আজি শ্বুটিং এটা চলি আছে মোৰ নিউ কভাৰ ভিডিঅ', জলদিয়ে পাব আপোনালোকে। আৰু এইটো মোৰ খুৰাৰ ল'ৰা। আপোনালোক সকলোৱে ছাপোৰ্ট কৰিব, ইয়াক লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে চাই থাকক, ই দেখুৱাই যাব। এতিয়া বাৰ শিক্ষকন কৰি আছে, কৈ হ'ব এতিয়াও চাওকচোন বা ভিডিঅ' কৰি আছে। এয়া এতিয়া মোৰ ড্ৰেছ চেঞ্জ হৈ গ'ল আৰু অলপমান আছে গানটো, ফাইনেলি এতিয়া শেষ হ'ব আৰু তাৰপিছত ঘৰ যাম। এতিয়া অকণমান আছে, ই দেখুৱাই আছে আপোনালোকক ধুনীয়াকৈ, আপোনালোকে চাই থাকক। শ্বুটিং কৰি আছে আছে। এতিয়া আমি যাবলৈ ওলাইছোঁ, বা ছাতি তাতি সামৰিছে, এইটো পানী বটলো সামৰিছে। বাই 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 বাই। ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব মৰম দিব আৰু বেল আইকনটো দবাই দিব আৰু কমেণ্ট কৰিব। বাই বাই। ছাবস্ক্ৰাইব নকৰিব, লাইক কৰিব লাগিব।